বিভিন্ন ৰাষ্ট্ৰ বা ৰাজ্যই এই তিনিটা কাৰণত ইতিমধ্যে তৈল খেজুৰৰ খেতি নিষিদ্ধ কৰিছে। এয়া হৈছে দুধনৈ সমীপৱৰ্তী ৰাভা হাজং এলেকাত কৰা তৈল খেজুৰৰ খেতিৰ দৃশ্য। প্ৰায় 2000 হেক্টৰ ভূমিত তৈল খেজুৰ খেতি কৰিছিল সেই অঞ্চলত, আৰু বৰ্তমান এনেধৰণে গছবিলাকত ফল লাগিছে। আৰু এতিয়া এনেধৰণেই ৰাভা হাজং এলেকাৰ পৰা ট্ৰাকে ট্ৰাকে তৈল খেজুৰ বাহিৰলৈ এনেধৰণে নিয়াৰ কাৰণে ব্যৱস্থা হাতত লোৱা হৈছে। জোপা তৈল খেজুৰে দৈনিক প্ৰায় 300 লিটাৰ পানী শোষণ কৰে। কেৱল পানীয়েই নহয়, মাটিত থকা যিসমূহ প্ৰয়োজনীয় খনিজ মৌল উদ্ভিদৰ কাৰণে, সেই খনিজ মৌলসমূহ সৰ্বাধিক পৰিমাণে তৈল খেজুৰে শোষণ কৰি লয়, যাৰ ফলত সেই ঠাইত আৰু আন উদ্ভিদ নহয়। নমস্কাৰ, আপোনালোকে চাই আছে তপন শইকীয়াৰ সৃষ্টি সাধনা। এইকেইটা দিনত এটা বিষয় খুব চৰ্চা হৈ আছে, বাতৰি কাকততে হওক, টিভিতে হওক, মিডিয়া, ছ'চিয়েল মিডিয়া সকলোতে এটা বিষয় খুব চৰ্চা হৈছে, আৰু সেই বিষয়টো হৈছে অসমত তৈল খেজুৰৰ খেতি। ইতিমধ্যে আপোনালোক সকলোৱে জানে যে অসমত 7খন জিলাত প্ৰায় 2 লাখ হেক্টৰ ভূমিত তৈল খেজুৰৰ খেতি কৰিবৰ বাবে ইতিমধ্যে অসম চৰকাৰে এক আঁচনি প্ৰস্তুত কৰি পেলাই ইতিমধ্যে সেই আঁচনি আৰম্ভ কৰিছে। কিন্তু তাৰ লগে লগে বিভিন্ন মহলত প্ৰতিক্ৰিয়া সৃষ্টি হৈছে, বিৰোধিতাও হৈছে এই তৈল খেজুৰ খেতিক লৈ পেলাই। কিন্তু এই তৈল খেজুৰনো কি, কিহৰ বাবে আচলতে এই বিৰোধিতাটো আহিছে বা প্ৰতিবাদ হৈছে বিভিন্ন ঠাইত তৈল খেজুৰ খেতিক লৈ পেলাই, এই কথাখিনি জানিবলৈ মোৰ মন গ'ল। আৰু সেইবাবে বিভিন্ন উৎসৰ পৰা অধ্যয়ন কৰি কিছু তথ্য মই সংগ্ৰহ কৰিছিলোঁ, আৰু সেই তথ্যখিনিৰে আজিৰ এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। আৰু আপোনালোকেও যদি তৈল খেজুৰ কি, ক'ত, কিয় বিখ্যাত সেইখিনি জানিবলৈ বিচাৰে, বা কি কি তিনিটা প্ৰধান কাৰণত তৈল খেজুৰৰ খেতি বিভিন্ন দেশত ইতিমধ্যে নিষিদ্ধ কৰা হৈছে, সেই কথাখিনি যদি আপোনালোকে জানিব বিচাৰিছে তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাব। আৰু ভাল লাগিলে নিশ্চয় লাইক কৰিব, শ্বেয়াৰ কৰিব পাৰে, আৰু যদি চেনেলটো নতুনকৈ চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। প্ৰথমতে আহিছোঁ যে তৈল খেজুৰ কি বা পাম অইল কি। তৈল খেজুৰ হৈছে আমাৰ অসমত হোৱা যিবিলাক সাধাৰণ খেজুৰ, সেই খেজুৰৰ দৰেই এবিধ গছ, যিবিলাক গছত তেলজাতীয় এবিধ ফল হয়। আমাৰ যিটো খেজুৰ, সাধাৰণ খেজুৰ, সেই খেজুৰতকৈ এই ফলটো অলপ বেলেগ ধৰণৰ হয়, আৰু এই ফলত কলেষ্ট্ৰলযুক্ত তেল থাকে আৰু যথেষ্ট পৰিমাণে ফল উৎপাদিত হয় গছজোপাৰ পৰা। আৰু সেই ফলৰ পৰা মই কৈছোঁ যে কলেষ্ট্ৰলযুক্ত তেল থাকে, আৰু সেই তেল সংগ্ৰহ কৰি তাক নিষ্কাশন কৰি খোৱাৰ উপযোগী তেল প্ৰস্তুত কৰা হয়। পূৰ্বতে অকল আফ্ৰিকাতে এই তৈল খেজুৰ পোৱা গৈছিল, কিন্তু এতিয়া বৰ্তমান সময়ছোৱাত বিভিন্ন দেশে তৈল খেজুৰ খেতি কৰিবলৈ লৈছে। কিন্তু তাৰ ভিতৰত ইণ্ডোনেছিয়া আৰু মালয়েছিয়াতে সৰ্বাধিক পৰিমাণে তৈল খেজুৰ উৎপাদিত হয় বা তৈল খেজুৰ খেতি তাত পোৱা যায়। সমগ্ৰ পৃথিৱীৰ 90% তৈল খেজুৰ উৎপাদিত হয় মালয়েছিয়া আৰু ইণ্ডোনেছিয়াৰ দ্বীপপুঞ্জসমূহত। ভাৰতবৰ্ষত যিটো তৈল খেজুৰ খেতি কৰা হয় সেই তৈল খেজুৰৰ প্ৰজাতিটো হৈছে টেনেৰা, আৰু এই টেনেৰাটো হৈছে এটা বৰ্ণসংকৰ জাত অৰ্থাৎ হাইব্ৰিড প্ৰজাতি। দুৰা আৰু পিচিফেৰা নামৰ দুটা জাতৰ সংকৰ কৰি বা ক্ৰছ কৰি এই টেনেৰা প্ৰজাতিটো উদ্ভাৱন কৰা হৈছিল, আৰু এই টেনেৰাৰ পৰা যথেষ্ট পৰিমাণে ফল উৎপাদন কৰা হয় বাবে ভাৰতত এই প্ৰজাতিটো খেতি কৰিবলৈ বাছি লোৱা হৈছে। আনকি ইণ্ডোনেছিয়া বা মালয়েছিয়া আদি দেশতো, য'ত সৰ্বাধিক পৰিমাণে এই খেজুৰৰ খেতি হয়, তৈল খেজুৰৰ খেতি হয়, তাতো এই টেনেৰা প্ৰজাতিটোৱে ব্যৱহাৰ কৰা হয়। ইণ্ডোনেছিয়াই হওক বা মালয়েছিয়াই হওক বা ভাৰতত যিটো প্ৰজাতিৰ তৈল খেজুৰৰ খেতি কৰা হয় সেই প্ৰজাতিটো মই ইতিমধ্যে কৈছোঁ যে এটা বৰ্ণসংকৰ জাত, আৰু এই তৈল খেজুৰৰ বৈজ্ঞানিক নামটো হৈছে এলাইচ গুইনেনচিছ। তৈল খেজুৰৰ পুলিসমূহ ৰোপণ কৰাৰ 4-5 বছৰৰ ভিতৰত ফল উৎপাদনটো আৰম্ভ হয়, আৰু যেতিয়া ফল তাত লাগে 5-6 মাহমান ফলবিলাক থোকতে পূৰঠ হয়। 5-6 মাহমানৰ পিছত ফলবিলাক পূৰঠ হয় থোকত, আৰু তাৰ পৰা কৃষকে ফলবিলাক সংগ্ৰহ কৰিব পাৰে। আৰু প্ৰতি 15 দিনৰ মূৰে মূৰে এজোপা তৈল খেজুৰ গছৰ পৰা গড়ে 25 কিলোগ্ৰাম তৈল খেজুৰ ফল সংগ্ৰহ কৰিব পাৰি বা উৎপাদন হয়। আৰু বৈজ্ঞানিকভাৱে বা ব্যৱসায়িকভাৱে যিটো তৈল খেজুৰ খেতি কৰা হয় সেই তৈল খেজুৰ বিঘাত প্ৰায় 20 জোপামান গছ ৰুব পাৰি, আৰু এই 20 জোপা গছৰ পৰা যথেষ্ট পৰিমাণে তৈল খেজুৰৰ উৎপাদন কৰিব পাৰে কৃষকসকলে। এতিয়া আহিছোঁ কি কি কামত এই তৈল খেজুৰ ব্যৱহাৰ কৰা হয়। ইতিমধ্যে মই কৈছোঁ যে তৈল খেজুৰৰ ফলত কলেষ্ট্ৰলযুক্ত তেল থাকে, আৰু সেই তেল নিষ্কাশন কৰি খোৱাৰ উপযোগী তেল প্ৰস্তুত কৰিব পাৰি। গতিকে খোৱা তেলৰ বিকল্প হিচাপে, বিশেষকৈ মিঠাতেলৰ বিকল্প হিচাপে তৈল খেজুৰটো ব্যৱহাৰ কৰা হয়। আৰু তাৰোপৰি বিভিন্ন ধৰণৰ কেক, ব্ৰেড, আইচক্ৰীম আদি প্ৰস্তুত কৰিবৰ কাৰণেও এই তৈল খেজুৰ বা যিটো তৈল খেজুৰ তেল, সেই তেল ব্যৱহাৰ কৰা হয়। লগতে আপোনালোকক জনাওঁ যে আমাৰ দেশে যিমানখিনি এই খেজুৰৰ তেল বা তৈল খেজুৰৰ তেল ব্যৱহাৰ কৰে, পাম অইল ব্যৱহাৰ কৰে, তাৰে 60-70% আমদানি কৰিব লগা হয় মালয়েছিয়া আৰু ইণ্ডোনেছিয়াৰ পৰা। গতিকে এটা কথা আহিছে যে যদিহে
ভাৰতত এই খেতিবিধ নিজাববীয়াকৈ কৰা যায় তেনেহ'লে তাৰপৰা অহা 4-5 বছৰৰ ভিতৰত প্ৰায় 1,000 কোটি টকা লাভ হ'ব আৰু ইয়াৰ যিখিনি নিবনুৱা সমস্যা আছে সেই সমস্যাখিনি দূৰ হ'ব অৰ্থাৎ দেশখন আৰ্থিকভাৱে লাভৱান হ'ব এই কথাটো দাবী কৰিছে স্বামী ৰামদেৱে আপোনালোকে ইতিমধ্যে গম পাইছে যে সমগ্ৰ ভাৰতৰ লগতে বিভিন্ন ৰাজ্যৰ লগতে অসমতো এই তৈল খেজুৰৰ খেতি কৰিবৰ বাবে ইতিমধ্যে পতঞ্জলীয়ে আগবাঢ়ি আহিছে আৰু ইতিমধ্যে এই তৈল খেজুৰৰ পুলি ৰোপণ কৰি স্বামী ৰামদেৱে কৈছে যে এনেধৰণৰ খেতিৰ পৰা ভাৰতে বহিৰাষ্ট্ৰৰ ওপৰত নিৰ্ভৰ কৰিব নলগীয়া এটা পৰিৱেশৰ সৃষ্টি হ'ব তাৰ পৰা অহা 4-5 বছৰৰ ভিতৰতে 1,000 কোটি টকা লাভ কৰিব পাৰিব দেশে তৈল খেজুৰৰ খেতিৰ পৰা যদি ইমানেই লাভ আছে ইমানেই স্বাৱলম্বী হ'ব পাৰে দেশ তেনেহ'লে কিহৰ বাবে এই তৈল খেজুৰ খেতিক লৈ পেলাই ইতিমধ্যে বিৰোধিতা আৰম্ভ হৈছে প্ৰতিবাদ আৰম্ভ হৈছে তাৰ কেইবাটাও কাৰণ আছে তাৰ প্ৰধান আৰু প্ৰথম কাৰণটোৱেই হৈছে যে তৈল খেজুৰৰ গছে অধিক পৰিমাণে পানী আৰু মাটিৰ উৰ্বৰতা শোষণ কৰে যাৰ ফলত মাটিৰ যিটো উৰ্বৰা গুণ সেই গুণাগুণটো লাহে লাহে কমি যায় আৰু তাৰ আশে পাশে অন্য ধৰণৰ খেতি নহয় বুলি কৃষিবিজ্ঞানীসকলে ঠাউৰ কৰিছে কাৰণ তৈল খেজুৰে সৰ্বাধিক পৰিমাণে পানী শোষণ কৰে তাৰ লগতে মাটিত থকা যিবিলাক খনিজ উদ্ভিদৰ বাবে প্ৰয়োজনীয় খনিজ সেই খনিজবিলাক সৰ্বাধিক পৰিমাণে তৈল খেজুৰে গছে শোষণ কৰি লয় সেইবাবে তৈল খেজুৰৰ খেতি য'ত কৰা হয় তাত আৰু বেলেগ খেতি নহয় গতিকে স্বাভাৱিকতে সেই ঠাইখিনি আন উদ্ভিদৰ বাবে বা আন জীৱ জন্তুৰ বাবে এক প্ৰকাৰ নষ্ট হৈ যায় এনেধৰণে কৃষিবিজ্ঞানীসকলে হওক বা পৰিৱেশ বিজ্ঞানীসকলে ঠাৱৰ কৰিছে আৰু প্ৰধান আৰু প্ৰথম এইটো কাৰণৰ বাবেই অসমত তৈল খেজুৰৰ খেতি কৰিব নালাগে বুলি বিভিন্নজনে ইতিমধ্যে মত পোষণ কৰিছে আৰু ইতিমধ্যে বিভিন্ন ৰাষ্ট্ৰত শ্ৰীলংকাতে হওক বা অন্যান্য ৰাষ্ট্ৰতে হওক ইতিমধ্যে তৈল খেজুৰৰ খেতি বন্ধ কৰা হৈছে আনকি আমাৰ চুবুৰীয়া ৰাজ্য মিজোৰামতো ৰোপণ কৰা বহু পৰিমাণৰ তৈল খেজুৰৰ পুলি ইতিমধ্যে উঠাই পেলোৱা হৈছে এইবিলাক কাৰণতে আৰু তেনেকুৱা কাৰণতে অসমৰ এগৰাকী বিশিষ্ট পৰিৱেশ কৰ্মী পদ্মশ্ৰী যাদৱ পায়েঙেও এটা কথা দাবী কৰিছে যে অসমত এই তৈল খেজুৰৰ খেতি বন্ধ হ'ব লাগে এইবাৰ আপোনালোকক ক'বলৈ বিচাৰিছোঁ অসমত তৈল খেজুৰৰ খেতি এই সন্দৰ্ভত আৰু কিছু তথ্য অসমত আচলতে 2015 চনতে প্ৰথমবাৰৰ কাৰণে তৈল খেজুৰৰ খেতি আৰম্ভ কৰা হৈছিলে ৰাভা হাজং এলেকাত অসমৰ ভিতৰতে প্ৰথমবাৰৰ বাবে 2015 চনত তৈল খেজুৰৰ খেতি আৰম্ভ কৰা হৈছিল আৰু সেই যি তৈল খেজুৰৰ পুলি ৰোপণ কৰা হৈছিল বা গছ ৰোপণ কৰা হৈছিলে সেই গছৰ বৰ্তমান ফল উৎপাদিত হৈছে এয়া হৈছে দুধনৈৰ সমীপৱৰ্তী ৰাভা হাজং এলেকাত কৰা তৈল খেজুৰৰ খেতিৰ দৃশ্য প্ৰায় 2,000 হেক্টৰ ভূমিত তৈল খেজুৰৰ খেতি কৰিছিল সেই অঞ্চলত আৰু বৰ্তমান এনেধৰণে গছবিলাকত ফল লাগিছে আৰু এই ফলক লৈ কৃষকসকলৰ মনত যথেষ্ট প্ৰশ্ন আছিলে যে এই ফলসমূহ ক'ত তেওঁলোকে বিক্ৰী কৰিব ফলসমূহ ক'ত কেনেধৰণে লৈ যাব তাক লৈ পেলাই প্ৰশ্ন আছিল কাৰণ এই খেতিবিধ এক প্ৰকাৰ আচহুৱা খেতি আছিল নতুন খেতি আছিলে কিন্তু শেহতীয়াভাৱে ৰাভা হাজং এলেকাত বা দুধনৈ পাৰ্শ্ৱৱৰ্তী যিসমূহ এলেকাত তৈল খেজুৰৰ খেতি কৰা হৈছিল সেই খেতিৰ উৎপাদিত ফচল ক্ৰয় কৰিবলৈ আগবাঢ়ি আহিছে হায়দৰাবাদৰ এটা প্ৰতিষ্ঠান এতিয়া এনেধৰণেই ৰাভা হাজং এলেকাৰ পৰা ট্ৰাকে ট্ৰাকে তৈল খেজুৰ বাহিৰলৈ এনেধৰণে নিয়াৰ কাৰণে ব্যৱস্থা হাতত লোৱা হৈছে চনৰ আগষ্ট মাহতে ভাৰত চৰকাৰে এক আঁচনি গ্ৰহণ কৰিছিল তৈল খেজুৰৰ খেতি কৰাৰ বাবে আৰু সেই আঁচনিৰ অধীনতে বৰ্তমান অসমৰ 7খন জিলাত প্ৰায় 2,00,000 হেক্টৰ কৃষিভূমিত এই তৈল খেজুৰৰ খেতি কৰিবলৈ চৰকাৰে আঁচনি প্ৰস্তুত কৰিছে বা ইতিমধ্যে আঁচনি কাম আৰম্ভ কৰিছে তৈল খেজুৰৰ খেতি বিভিন্ন ঠাইত ৰোপণ কৰা কাৰ্যসূচীও আৰম্ভ কৰিছে আৰু তাৰ সমান্তৰালভাৱে তাৰ লগে লগে ইতিমধ্যে প্ৰতিবাদ আৰম্ভ হৈছে বিৰোধিতা আৰম্ভ হৈছে যে অসমত এই তৈল খেজুৰৰ খেতি কৰিব নালাগে কাৰণ তৈল খেজুৰৰ খেতিয়ে অসমত মৰুভূমি সদৃশ পৰিৱেশৰ সৃষ্টি কৰিব অসমৰ যি প্ৰাকৃতিক পৰিৱেশ সেই পৰিৱেশৰ প্ৰতি ভাবুকি কঢ়িয়াই আনিব এনেধৰণৰ কথা অসমত উত্থাপন হৈছে কিন্তু বিশেষ তিনিটা কাৰণত ইতিমধ্যে বিভিন্ন দেশে এই তৈল খেজুৰৰ খেতি কৰাটো নিষিদ্ধ কৰিছে বা তৈল খেজুৰক ইতিমধ্যে সেই দেশৰ পৰা বৰ্জন কৰিছে কি সেই বিশেষ তিনিটা কাৰণ মই আপোনালোকক অৱগত কৰিব বিচাৰিছোঁ তাৰ প্ৰথম কাৰণটো হৈছে ডিফৰেষ্টেশ্যন অৰ্থাৎ বন ধ্বংস বিভিন্ন দেশত তৈল খেজুৰ খেতি কৰিবৰ কাৰণে বিস্তীৰ্ণ এলেকাৰ বন ধ্বংস কৰি তাত খেতি কৰা হৈছিল বা কৰা হৈছে যাৰ ফলত তাৰ কাষৰীয়া যিসমূহ বৰ্ষাৰণ্য আছিল সেই বৰ্ষাৰণ্যবিলাকলৈ ভাবুকি নামি আহিছিল আৰু ইতিমধ্যে মই উল্লেখ কৰিছিলোঁ যে তৈল খেজুৰৰ খেতি য'ত কৰা হয় তাত আন উদ্ভিদ বা আন প্ৰাণীৰ বাবে প্ৰতিকূল পৰিৱেশৰ সৃষ্টি হয় গতিকে তেনেকুৱা পৰিৱেশত জীৱ জন্তুসমূহৰ যিটো স্বাভাৱিক যিটো বাসস্থান বা স্বাভাৱিক যিটো আৱাস সেই আৱাসটো ধ্বংস হয় গতিকে তেনেকুৱা কাৰণতে বিভিন্ন দেশে এই তৈল খেজুৰৰ খেতি কৰাটো ইতিমধ্যে নিষিদ্ধ কৰিছে
আৰু এটা কথা, যেতিয়া এই গছবিলাক 20-30 বছৰ পিছত ওখ হয় তেতিয়া ফল সংগ্ৰহ কৰাত যথেষ্ট অসুবিধা সৃষ্টি হয় আৰু তেতিয়া এই গছবিলাক কাটি নতুনকৈ গছ ৰোৱা হয়। গতিকে এই যে গছ একেলগে বিঘাই বিঘাই বহু গছ কাটি পেলোৱা হয় সেইটোও কিন্তু পৰিৱেশৰ ওপৰত প্ৰভাৱ পেলায় বুলি বিজ্ঞানীসকলে দাবী কৰে। দুই নম্বৰ কাৰণটো ইতিমধ্যে মই উল্লেখ কৰিছোঁ, সেইটো হৈছে সয়েল ডিগ্ৰেডেশ্যন, অৰ্থাৎ মাটিৰ উৰ্বৰা শক্তিৰ হ্ৰাস হোৱাটো। সেই কথাটো কৈছোঁ ইতিমধ্যে যে এই তৈল খেজুৰ খেতি য'ত কৰা হয় তাত আন উদ্ভিদ নহয় আৰু তৈল খেজুৰে যথেষ্ট পৰিমাণে পানী শোষণ কৰি লয়। এজোপা তৈল খেজুৰে দৈনিক প্ৰায় 300 লিটাৰ পানী শোষণ কৰে। কেৱল পানীয়েই নহয়, মাটিত থকা যিসমূহ প্ৰয়োজনীয় খনিজ মৌল উদ্ভিদৰ কাৰণে সেই খনিজ মৌলসমূহ সৰ্বাধিক পৰিমাণে তৈল খেজুৰে শোষণ কৰি লয়, যাৰ ফলত সেই ঠাইত আৰু আন উদ্ভিদ নহয়। গতিকে তেনেকুৱা কাৰণত বিভিন্ন দেশে ইতিমধ্যে তৈল খেজুৰ খেতি বন্ধ কৰিছে বা নিষিদ্ধ ঘোষণা কৰিছে। আৰু তিনি নম্বৰ কাৰণটো হৈছে যে ইক'লজিকেল ইম্পেক্ট, অৰ্থাৎ পৰিস্থিতিতান্ত্ৰিক প্ৰভাৱ। ইতিমধ্যে কৈছোঁ যে তৈল খেজুৰ খেতি য'ত কৰা হয় তাত আন উদ্ভিদ নহয়, গতিকে আন উদ্ভিদ যদি নহয় তেতিয়াহ'লে তাত আন প্ৰাণীও থাকিব নোৱাৰিব, কাৰণ সেই উদ্ভিদসমূহত থকা যিবিলাক প্ৰাণীকুল সেই প্ৰাণীকুলৰ স্বাভাৱিক যিটো বাসস্থান, খাদ্য, তাৰ ওপৰতো প্ৰভাৱ পৰিব। গতিকে এনেধৰণে এটা সামগ্ৰিকভাৱে পৰিস্থিতিতান্ত্ৰিক প্ৰভাৱ পৰিছে বা পৰিস্থিতিতান্ত্ৰিক প্ৰভাৱ পৰিব পাৰে বা গোটেই পৰিস্থিতিতন্ত্ৰটোতে এটা বিৰূপ প্ৰভাৱ পৰিব, যাৰ ফলত গোটেই আচলতে পৰিৱেশৰ প্ৰতিয়ে ভাবুকি আহি পৰিব। বিভিন্ন ৰাষ্ট্ৰ বা ৰাজ্যই এই তিনিটা কাৰণত ইতিমধ্যে তৈল খেজুৰৰ খেতি নিষিদ্ধ কৰিছে আৰু সেই সময়তে কিন্তু অসমত এতিয়া তৈল খেজুৰৰ খেতি আৰম্ভ কৰাৰ এটা আঁচনি লোৱা হৈছে বা তৈল খেজুৰৰ খেতি ইতিমধ্যে আৰম্ভ কৰা হৈছে। গতিকে আপুনি কিভাবে এই তৈল খেজুৰৰ খেতিৰ পৰা অসম কেনেধৰণে লাভৱান হ'ব পাৰে বা অসমৰ পৰিস্থিতিৰ প্ৰতি বা পৰিৱেশৰ প্ৰতি কি ধৰণৰ বিৰূপ প্ৰভাৱ পৰিব পাৰে আপোনাৰ যি মনৰ ভাৱ সেয়াও কমেণ্ট কৰি জনাব। আমি যদি চাওঁ দেখিম যে এফালেদি তৈল খেজুৰৰ খেতিৰ দ্বাৰা অসম আৰ্থিকভাৱে লাভৱান হোৱাৰ পথ মুকলি হ'ব, বহু নিবনুৱা সমস্যা দূৰ হ'ব, কিন্তু তাৰ সমান্তৰালভাৱে যদি আমি চাওঁ তেনেহ'লে দেখা পাম যে অসম এক মৰুভূমি সদৃশ হৈ পৰিব, অসমৰ যিটো সামগ্ৰিক পৰিৱেশ সেই পৰিৱেশৰ প্ৰতিও কুপ্ৰভাৱ পৰিব। গতিকে এনে স্থলত আপোনাৰ মতামত কি সেয়া আপোনালোকে কমেণ্ট কৰি জনাব। আৰু এই আজিৰ এই ভিডিঅ'টোত মই যিখিনি তথ্য আগবঢ়ালোঁ সেই তথ্যখিনিৰ জৰিয়তে যদি আপুনি লাভৱান হৈছে বুলি ভাবিছে বা আপুনি যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে নিশ্চয় এটা লাইক কৰিব, ভিডিঅ'টো শ্বেয়াৰ কৰিব পাৰে আৰু যদি চেনেলটো নতুনকৈ চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানতে সামৰিছোঁ, ধন্যবাদ।